এনআরসি প্রকাশৰ কাৰণে আটাইতকৈ ডাঙৰ কৃতিত্বৰ ভাগিদাৰ হ'ল আপোনালোক সকলোৱে জানে, সেয়া হ'ল সুপ্ৰিম কোর্ট। কেন্দ্রীয় চৰকাৰে বাৰম্বাৰ চেষ্টা কৰিছিলে যাতে এনআরসিখন তেওঁলোকে বাতিল কৰিব পাৰে, পিছুৱাব পাৰে, ডিৰেইল কৰিব পাৰে, তাৰ কাৰণে বহুত চেষ্টা কৰিছিলে। আমাৰ ৰাজ্যৰ বিজেপি চৰকাৰখনেও বহু পৰিমাণে এনআরসিখন নাইকিয়া কৰিবৰ কাৰণে, বন্ধ কৰি দিবৰ কাৰণে ব্যাপক ৰূপত চেষ্টা কৰিছিলে। কিন্তু সৌভাগ্যৰ কথা যে সুপ্ৰিম কোর্টে এনআরসির পূর্ণাঙ্গ খসড়া আজি প্রকাশ করবলে বাধ্য করলে। দ্বিতীয়তে অভিনন্দন জানাইছো আমি এনআরসির কর্তৃপক্ষক, প্রতীক হাজেলা সহ সকলকে অভিনন্দন জানাইছো পূর্ণাঙ্গ খসড়া প্রকাশ পাওয়ার কারণে। অভিনন্দন জানাইছো অভিজিৎ শর্মা, যিজন মানুষে এই গোটেই বিষয়টুক এটা গোচর তরিছিলে, আর সদৌ ছাত্র সন্থায়ও তাত জড়িত হয়েছিল পরবর্তী সময়ত। গতি সদৌ ছাত্র সন্থাকো অভিনন্দন জানাইছো, আর আমি সমগ্র অসমবাসী রাইজক অভিনন্দন জানাইছো। এই মুহূর্তে কৃষক মুক্তি সংগ্রাম সমিতির আহ্বান হল, অসমৰ কতো কোনেও হুলস্থুল লগাব নালাগে। কাৰোবাৰ নাম যদি বাদ পৰিছে আপুনি ধৈৰ্য ধৰক, আমি কিছুদিন সকলোৱে লগ লাগি কিছুদিনৰ ভিতৰতে যিবিলাক প্ৰকৃত ভাৰতীয়ৰ নাম বাদ পৰি গৈছে তেওঁলোকৰ নাম আকৌ অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা কৰিম, আৰু বিদেশীসকলৰ নাম ডেফিনেটলি বাদ যাব।